সৰুপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত ছাত্ৰ একতা সভাৰ নিৰ্বাচন সম্পন্ন, আছু সমৰ্থিত প্ৰাৰ্থীৰ বৃহৎ জয়। উপসভাপতি পাপু মজুমদাৰ, সহকাৰী সাধাৰণ সম্পাদক তন্ময় শইকীয়া, আলোচনী সম্পাদক নাথাচা গগৈ জয়ী হয়। সদৌগম ছাত্ৰ সন্থাৰ শ্বহীদ বেদীত বন্তি জ্বলাই সৰুপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শিৱাশী শৰ্মা আৰু বিষয়ববীয়াসকলে ছাত্ৰ সন্থাৰ সমৰ্থিত প্ৰাৰ্থী আজি সৰুপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ে বিপুল ভোটত আচলতে বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছে আৰু আমি ছাত্ৰ একতা সভাৰ প্ৰত্যেকগৰাকী সদস্যলৈ আমাৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীক আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ আপোনালোকে বিপুল ভোটত জিকাই অনাৰ কাৰণে। আৰু সৰুপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় হৈছে দৈয়াং ধনশ্ৰীৰ পৃষ্ঠভূমিত আচলতে গৌৰৱ উজ্জ্বল বসন্ত অতিক্ৰম কৰি আহিছে আৰু সৰুপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় এই গতিধাৰা সদায় অটুট থাকক আৰু সমাজৰ হকে আচলতে সমাজখনক আচলতে প্ৰাণ দি যাওক আৰু আমি সেইকাৰণে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু উপসভাপতি, সহকাৰী সাধাৰণ সম্পাদক আৰু আলোচনী সম্পাদক বিভিন্ন পদত আচলতে বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছে, আমি আন্তৰিক শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিছোঁ। আৰু সদৌ অসম ছাত্ৰ সন্থাৰ ৰক্তিম পতাকা সদায় অনাদি অনন্তকাললৈ আচলতে নীলাকাশত উৰি থাকক, আমি তাৰে কামনা কৰিছোঁ। জয় আই অসম, জয় আই অসম।